সন্মানীয়া শ্ৰোতা আৰু মৰমৰ বন্ধু বান্ধৱীসকল প্ৰথমতে আজি আমি বহুদিন বিৰতিৰ মূৰত কেপচিকামৰ যতন কেনেকৈ ল'ব পাৰি সেই বিষয়ে এটা ভিডিঅ' কল আপ কৰিবলৈ ওলাইছোঁ প্ৰথম কথা হ'ল কি কেপচিকাম যদিও ঠাণ্ডাৰ ছিজনৰ বস্তু কিন্তু অত্যধিক ঠাণ্ডাটো ভালদৰে প্ৰডাকশ্যন বা উৎপাদন দিব নোৱাৰে এতিয়া বজাৰত উপলব্ধ হ'লেও কিছুমান আমাৰ স্থানীয়ভাৱে উপলব্ধ কিছুমান বস্তু ভালদৰে এতিয়া ঠাণ্ডাত নালাগে কিন্তু আমি যদি এতিয়া পুলি যতন লওঁ ভালদৰে পুলি যতন লওঁ তেতিয়াহ'লে এইটো মাৰ্চ এপ্ৰিললৈকে সুন্দৰকৈ ই উৎপাদনশীল হৈ থাকিব গতিকে আমি কেনেদৰেনো ইয়াৰ উৎপাদনশীল উৎপাদনশীলতা বঢ়াব পাৰি সেই বিষয়ে আজি ইয়াত কি কি খাদ্য বা উৎপাদন প্ৰয়োগ কৰিলে আমি কেনেদৰে তাৰ ফচল ভাল ফচল পাব পাৰোঁ সেই বিষয়ে অকণমান ইয়াৰ আপোনাৰ মোৰ নিজৰ কৰাৰ লগতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ প্ৰথম কথা হ'ল কি আমি ইয়াতে এয়া বিছদিনীয়া কেপচিকামৰ পুলি লগাইছোঁ মই দুটা পুলিত দেখাই দিছোঁ এই দুটা হ'ল বিছদিনীয়া বয়সৰ কেপচিকামৰ পুলি এক বিছ দিন হ'ল ৰোৱা এতিয়া আমি ইয়াৰ পৰিচৰ্যা কৰিম যত্ন ল'ম ইয়াক খাদ্য কিছুমান ইয়াক প্ৰয়োগ কৰিম প্ৰথমতে আমি ইয়াৰ গুৰিটো সুন্দৰকৈ খন্তিৰে কোমল কৰি লৈছোঁ খান্দি লৈছোঁ বঢ়িয়াকৈ আৰু মাটিত দেখিছে আমাৰ অত্যাধিক শুকান নহয় আৰু একেবাৰে পানীত তিতি থকা জাকনি লগাও নহয় মানে অপ্টিমামভাৱে ইয়াক পানী দিয়াৰ প্ৰয়োজন সেইকাৰণে আমি এনেকৈ ৰাখিছোঁ ঠিক শুকানো নহয় আৰু একেবাৰে জীপালো নহয় যিখিনি ইয়াক লাগে পানী তেনেকুৱা ধৰণৰ মাটিৰ কণ্ডি মানে অৱস্থাটো আমি ৰাখিছোঁ কাৰণ ই অলপ অত্যন্ত ডেলিকেট আদৰা বস্তু কেপচিকামত অলপ হিন্দেৰি হ'লেই বেমাৰ আজাৰো লাগে আৰু জেকা লগা বুলি যিটো কওঁ আমি পানী বেছি হ'লে মৰিয়ে যায় সেইকাৰণে ইয়াক পানী দিয়াৰ ক্ষেত্ৰত অত্যন্ত সাৱধান হ'ব লাগে এতিয়া আমি ইয়াত কি কি বস্তু প্ৰয়োগ কৰিম প্ৰথম কথা হ'ল এয়া মই কেঁচুসাৰ আৰু গোবৰ সাৰ ইয়াতে মিহলাই থৈছোঁ এইখিনি কেঁচুসাৰ গোবৰ সাৰ আৰু ইয়াৰ উৎপাদন বঢ়াবৰ কাৰণে খাদ্য এইবিধ হ'ল ইয়াৰ বনমিল এই বনমিলিম ইয়াতে এয়া হ'ল খলি হৈ খলিহৈটো কীট পতংগৰ কিছুমান ডিজিজ বেমাৰ প্ৰতিৰোধ কৰাৰ লগতে সাৰ হিচাপেও কাম দিয়ে এয়া হ'ল ককপিঠ ককপিঠে মাটিটোৰ এতিয়া খৰাং হ'ব লাহে লাহে গতিকে সেইকাৰণে জীপাল কৰি ৰখাৰ কাৰণে পানী ধৰি ৰখা দি সহায় কৰিব এইজনীবিধ এয়া হ'ল কণীৰ বাকলি কণীৰ বাকলি আমি গুৰি কৰি লৈছোঁ এইটোৱে কেলচিয়ামৰ চাহিদা পূৰণ কৰে গছত কেলচিয়াম লাগেই তাৰপিছতে এয়া হ'ল ছাই ছাই হ'ল আপোনাৰ ইনচেক্টিচাইড বুলিয়ে ক'ব পাৰোঁ আমি আৰু এই পটাছৰ এটা ভাণ্ডাৰ গতিকে আমি ছাইও ইয়াৰ লগত প্ৰয়োগ কৰিম গতিকে এইখিনি আমি উপাদান লৈ লৈছোঁ ইয়াত আমি কেনেকৈ প্ৰয়োগ কৰিম আমি আগৰ বাৰৰ নিচিনাকৈ বেঙেনা যেনেকৈ প্ৰয়োগ কৰিছিলোঁ ইয়াতো চাৰিওফালে গছজোপাৰ চাৰিওফালে এনেকৈ খান্দি ল'ম খান্দি ল'ম গুড়িটো গুড়িটো খান্দি লৈ গুড়িটো খান্দি লৈ প্ৰথমতে ইয়াতে চাৰিওফালে ককপিট দি ল'লোঁ কক দিলোঁ এনেকৈ ককপিটৰ পিছত খলি হৈ দিলোঁ খিহুৱ দিলোঁ খলিহৰ পিছত বনমিল দিলোঁ বন মিল চাৰিওফালে ছটিয়াই দিলোঁ ইয়াৰ পিছত কণীৰ বাকলিৰ গুড়ি চকুৰা যিটো কণীৰ সেইটো গুড়ি কৰি লৈছোঁ সেইটো দিলোঁ ইয়াৰ পিছত আমি কেঁচু আৰু কেঁচুসাৰ আৰু গোবৰ সাৰ মিল মিহলি কৰি ৰখা সেইখিনি চাৰিওফালে এনেকৈ দি দিলোঁ ইয়াৰ পিছত এইখিনি দিয়াৰ পিছত আমি শেষত ছাঁ ইয়াৰ গুৰিত দি দিলোঁ গুৰিলৈকে দিলেও একো নহয় এইবিলাক জৈৱিক বস্তু ই কোনো ৰাসায়নিক বস্তু নহয় গছৰ গুৰিত লাগিলেও একো নহয় আমি এনেকৈ দি দিলোঁ ইয়াৰ মাটিৰ ওপৰত দিলেও কথা নাই নিদিলেও কথা নাই এনেকৈ চপাই দিলেও কথা নাই নিদিলেও কথা নাই এই গোটেইখিনি হ'ল জৈৱিক বস্তুটো জৈৱিক উপাদান গতিকে ইয়াৰ গুৰিত লাগি গ'লেও অসুবিধা একো নাই ঠিক তেনেদৰে আমি আনটো পুলিটো একেলগে দিম আমি এনেধৰণে একেলগে একে একেধৰণেৰে দিম খুৰণীয়াকৈ ৰিং বনাই লৈছোঁ এইটো ৰৈ পেলাই আমি ইয়াতো প্ৰথমতে ককপিত দি দিলোঁ তাৰপিছতে আমি খলিহে দিলোঁ এটা পুলিত পঞ্চাছ গ্ৰামমান দিলেই যথেষ্ট খলি হয় বেছি নালাগে ঠিক তেনেকৈ বন মিলেও সিমানমান দিলেই কথা নাই পৰিমাণ পঞ্চাছ গ্ৰামমান হ'লেই হয় আমি গোটেইখিনি চাৰিওফালে দিলোঁ কণী বাকলি এইবিলাকৰ পৰিমাণটো আচলতে বেছি হ'লেও কথা নাই কিন্তু অলপ খৰচী কাৰণে কণী বাকলিটো ইমান খৰচী নহয় বাৰু বেছিকৈ দিলেও কথা নাই কিন্তু বাকীবিলাক অলপ খৰচী গতিকে অলপ হিচাপত দিলে ভাল আৰু ইয়াৰ পিছত কেঁচু আৰু গোবৰ সাৰ কেঁচু সাৰ আৰু গোবৰ সাৰ দি দিলোঁ ধুনীয়াকৈ দিয়াৰ পিছত আমি শেষত ছাই দি দিলোঁ ওচৰত গুৰিলৈকে দিলেও একো কথা নাই এনেকৈ জৈৱিক আৰু ৰাসায়নিক পদ্ধতিৰে উৎপাদন কৰা বস্তুৰ মাজত যে আমি যত্ন লোৱাৰ পৰাই যে তফাত আছে খাদ্য গুণৰ পৰা আৰম্ভ কৰি তাৰ উৎপাদনলৈকে গুণগত দিশৰ পৰা সকলো দিশতে প্ৰমাণ আছে বা মানে পাৰ্থক্য আছে সেই কথাটো আমি ইয়াৰ যতন লোৱাৰ সময়ৰ পৰাই বুজাই দিব পাৰোঁ উদাহৰণস্বৰূপে ইয়াক আমি গোটেইবিলাক উপাদান দিলোঁ জৈৱিক উপাদান দিলোঁ দিয়াৰ পিছত আমি এইখিনি সহজেই গ্ৰহণ কৰিবৰ কাৰণে আমি লগে লগে এনেকৈ পানীৰে তিয়াই দিব পাৰোঁ পানী দি যদি আমি তিয়াই দিওঁ এনেদৰে আমি পানী দিলোঁ লগে লগে আৰু সুন্দৰকৈ পানীৰে তিয়াই দিলোঁ দিয়াৰ লগে লগে ই লাহে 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 ইয়াৰ উৎপাদনবিলাক পানীৰ লগত মিহলি হৈ গৈ দ্ৰবীভূত হৈ শিপাবিলাকে সোনকালে গ্ৰহণ কৰিব পাৰিব কিন্তু এইটো যদি ৰাসায়নিক সাৰ দিয়া হয় এনেকৈ ৰাসায়নিক সাৰ দি যদি কোনোবাই এনেকৈ পানী লগে লগে দিয়ে ই লগে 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 নহয় আৰু এদিন দুদিন তিনিদিনৰ পিছত লাহে লাহে লেৰেলি মৰি যাব গতিকে জৈৱিক পদ্ধতিৰ মানে উপকাৰিতা কিমান আমি এইবিলাক কথা চালে আৰু কৰি থকাবিলাক অভিজ্ঞতা থকাবিলাক গমেই পায় তাৰমানে কিমান তফাত আছিল বস্তুটোৰ ৰাসায়নিক আৰু জৈৱিক পদ্ধতিৰ সেইটো ইয়াৰ পৰাই বুজি ল'ব পাৰি এনেদৰে পানী দিলোঁ আমি আৰু দুদিনৰ বা এদিনৰ অন্তৰে অন্তৰে অকণ অকণ পানী দি থাকিলে ইয়াৰ পৰা আমি সুন্দৰভাৱে উৎপাদন পাবলৈ সক্ষম হ'ম কিন্তু এটা কথা মই আৰম্ভণিতেও কৈছোঁ যে কেপচিকাম মালভোগ কল অমিতা এইবিলাক ধনিয়া এইবিলাক অত্যন্ত ডেলিকেট বস্তু অকণমান হিন্দেৰি হ'লে এইবিলাকৰ ক্ষতি হয় সেইকাৰণে পানী দিওঁতেও আমি কেপচিকামত চাব লাগিব যে একেদৰে অপ্টিমাম বা যিখিনি লাগে অনুকূলতম পানী লাগে যিমানখিনি পৰিমাণে পানী লাগে আমি সিমানখিনিয়ে দিব লাগিব তাতকৈ বেছি হ'লে জেকনি লাগিলে সি গুৰিটো পচি শুকাই মৰি যাব গেলি যাব আৰু সেইকাৰণে পানী দিয়াটো পৰ্যবেক্ষণটো অত্যন্ত জৰুৰী এই দিশটোত মন নিদিলে আমি যিমানেই ইয়াক খাদ্য দিলেও লাভ নাই মানে ইয়াৰ পানী প্ৰতিৰোধ ক্ষমতাটো খুব কম সেইকাৰণে আমি পানী দিয়াৰ ক্ষেত্ৰত অত্যন্ত সাৱধান হ'ব লাগে এতিয়া যিটো আমাৰ টেম্পাৰেচাৰ আছে এই টেম্পেৰেচাৰ বিছৰ পৰা একৈছৰ ভিতৰতে আছেতো গতিকে আচলতে কেপচিকাম পঁচিছ ডিগ্ৰীলৈকে ইয়াৰ অপ্টিমাম টেম্পাৰেচাৰ বুলি ক'ব পাৰি আমি তথ্যমতে পোৱা মতে পঁচিছ ডিগ্ৰীলৈকে ইয়াৰ উৎপাদন পাব পাৰি সেয়েহে আমি মাৰ্চ আৰু এপ্ৰিলৰ আগভাগলৈকে বা মাজভাগৰ মান মাজভাগমানলৈকে সুন্দৰ উৎপাদন পাব পাৰোঁ এইটো আপোনাৰ ছেকেণ্ড ষ্টেজ হিচাপে কৰিব পাৰি এতিয়াতো লাগি আছে কেপচিকাম বহুতৰে লাগি আছে বজাৰত পাই কিন্তু আমি যদি এতিয়া এনেকৈ যতন লৈ ৰুওঁ তেতিয়াহ'লে আমাৰ এইটো এইবিলাক বজাৰত শেষ হৈ যোৱাৰ লগে লগে এইবিলাকে উৎপাদন আৰম্ভ কৰিব গতিকে আমি অফ চিজন হিচাপে সুন্দৰকৈ মাৰ্চ এপ্ৰিল মাহত কেপচিকাম ব্যৱহাৰ কৰিব পাৰিম ঘৰতে এনেকৈ কৰিলে দহ বাৰজোপা বা বিছজোপামান ৰ'লেই যথেষ্ট পৰিমাণে লাগে যদি আমি উপযুক্ত যত যতন ল'ব পাৰোঁ তেনেহ'লে ঘৰ এখনৰ চাহিদা পূৰণ হৈ যায় আৰু কেপচিকামটো জানেই সকলোৱে ইয়াৰ খাদ্যগত গুণ বহুত বেছি কেলচিয়ামৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ খাদ্য গুণ বহুত বেছি ইয়াৰ আৰু ৰেজিষ্টেঞ্চ পাৱাৰ বঢ়োৱাৰ কাৰণেও বিশেষজ্ঞ লোকে বেয়াৰ অৱদান থকা বুলি কয় সেয়েহে আমি কেপচিকামত আমাৰ খাদ্য তালিকাত যদি তালিকাভুক্ত কৰিব পাৰোঁ তালিকাত যদি সোমোৱাই ল'ব পাৰোঁ ঘৰতে উৎপাদন কৰা কিন্তু জৈৱিকভাৱে উৎপাদন কৰাহে দেই এইটো কেমিকেল ধৰা দিয়া বা সাৰ দিয়া হ'লে